প্ৰিয় মানুহজন হাৰ্টথ্ৰব, আজি আকৌ আকাশৰ ডাৱৰ ফালে আপোনাৰ গানে পাখি মেলি ঘূৰিব। গানৰে পথাৰত শস্য সিঁচি সেউজীয়া হ'ব মনৰ পথাৰ। বুকুৰ কোণত আপোনাক পোৱাৰ, আপোনাক এবাৰ চুই চোৱাৰ হাবিয়াসে বুকুৰ উপত্যকাত তোল পাৰ লগাব। আপোনাৰ সুৰৰ আচল ধৰি মায়াবিনী ৰাতিৰ বুকুত মতলীয়া হওঁ। কেতিয়াবা যদি বিষাদত, কেতিয়াবা আকৌ উতনুৱা হেঁপাহত, মুগ্ধ হিয়া মোৰ আজি আপোনাৰ গানে আপোনাৰ সুৰে চুমি যায় বুকুত অগ্নি জ্বলায় মনৰ নিজানত জোনাক সিঁচি। সোণেৰে সজোৱা পজাত মনলৈ উভতি আহে ল'ৰালি, একবিংশ শতিকাৰ প্ৰেম কাহিনী নাহৰৰ বুকুত ফুলি উঠক, বহাগৰ উন্মনা কাহিনী। আপুনি এনেদৰে সুৰৰ মায়া সিঁচি বৈ যাওক, গাই যাওক, কুশলে থাকক নীলিম নীলিম মৰম বুকুত। হাজাৰজনৰ প্ৰেৰণা হাজাৰজনৰ নয়নৰ মণি হয়। মনৰে ডেউকা মেলি সুৰৰ মায়া সিঁচি নিৰৱধি বৈ যাওক এখন বুকুৰ পৰা আন এখন বুকুলৈ।